এই মুহূর্তত আমি নিউজ টেষ্টৰ দৰ্শকসকলক দিব বিচাৰিছো ৰাজ্যৰ ৰাজনীতিৰ এক গুৰুত্বপূৰ্ণ খবৰ। শিৱসাগৰত অখিল গগৈৰ জয়লাভ, বিজেপিৰ প্ৰাৰ্থী সুৰভী ৰাজকুঁৱৰীৰ শোচনীয় পৰাজয় অখিল গগৈৰ হাতত, কাৰাগাৰৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল অখিল গগৈয়ে আৰু অখিল গগৈৰ এই জয়ত উৎফুল্লিত মাতৃ। আমি পুনৰ নিউজ টেষ্টৰ দৰ্শকসকলক দিব বিচাৰিছো ৰাজ্যৰ ৰাজনীতিৰ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। শিৱসাগৰত জয়লাভ অখিল গগৈৰ, বিজেপিৰ প্ৰাৰ্থী সুৰভী ৰাজকুঁৱৰীৰ শোচনীয় পৰাজয় বৰণ অখিল গগৈৰ হাতত, কাৰাগাৰৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল অখিল গগৈয়ে আৰু অখিল গগৈৰ এই জয়ত উৎফুল্লিত হৈছে মাতৃ। সকলোৱে মিলি অখিলক যোগদান কৰি ধুনীয়াকে সোণৰ অসম বনাবলৈ মই ৰাইজক অনুৰোধ কৰিছো। আৰুনো মই কি কম নকওঁ। অখিল গগৈ।